খাই দোস্ত আমি এতিয়া গা ধুব গৈ আছো আমি ৰাস্তাটো দেখাই আছো আপোনালোকক আমি গা ধুব যোৱা ৰাস্তাটো দেখাই আছো বাৰু সম্পূৰ্ণ চাই থাকক গাইজ অলপ স্পীড যাব লাগিব তাৰ মানে অলপ দূৰ আছে যে সেইটো কাৰণে স্পীড যাব লাগিব আমাৰ লগৰ কেইজন আগত গৈ আছে লগৰ কেইজন বহুত এইকেইজন দেখাই আছে আগত কি হ'ল লগৰবিলাক চবে আহিছে গা ধুব ভাল লাগিছে নে বিহু বতৰ আমি এতিয়া সকলোৱে একেলগে গা ধুম বিহু বুলিয়ে তাত ধুনীয়া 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 একদম পুৰা বোৱতী নৈ গা ধুমেই আমি অকণমান ধৰি যাওক আমি লগ খাইছোঁ গোটেইখিনি হা আমাৰ ল'ৰা মাহ হালধি সানিছে আমাৰ ল'ৰা লগৰ মাহ হালধি মই সানিম বাৰু সানি দিছে হেপী বিহু হেপী ৰঙালী বিহু এয়া আমাৰ চাহ উজ্জ্বল চাহ ৰঙালী বিহু মোবাইলটো দিছোঁ গা ধুবলৈ গৈ আছোঁ বৰ্তমান আমি এতিয়া কাপোৰ কানি খুলি কেনে গা ধুব আৰু নদীৰ মাজত আৰু ধুনীয়াকৈ গা ধুম দেখাই আছোঁ আপোনালোকক অকণমান ধৈৰ্য হওক অকণমান আমি পিছৰ ভিডিঅ'টো আমি দেখাই আছোঁ এয়া মাহ হালধি কেতিয়া সানি ল'ম আমি বঢ়িয়া ঠাণ্ডা লাগিছে এতিয়া আৰু গা ধুলে আৰু ঠাণ্ডা লাগিব অঁ বঢ়িয়া লাগিছে আমি এতিয়া গা ধুব গৈ আছোঁ অলপ দহ ফালে ব'ল এইফালে চাওক আমি গৈ আছোঁ দহ ফালে এই আমাৰ লগৰ কেইজন নামিলে পানীত বঢ়িয়া
বাপু চশমা চশমা অঁ চশমা ধূপ ধূনা অনা নহ'ল নহয় এতিয়া কৃষ্ণ প্ৰভু গংগা মায়া কি জয় হো এতিয়াতো আমি নামিম আমি এতিয়া চাওক মাৰি নামি কষ্ট কৰিলো দেই ইমানটা এইবিলাক মাছৰ কাৰণে জেং দিছে বম গল নাপাওঁ চোৱা বহুত দিনৰ পৰা এতিয়া লগ পাইছো বহুত কষ্ট দেই অলৰেডি গা ধুই আহি গ'লো এতিয়া ঘৰলৈকে যাম বাৰু বাই বাই টাটা